কথা কয় আপনি ইতিমধ্যে দুদিন খাওয়ালো আর তো খাওয়াল হ্যাঁ কি আমার অবস্থা হইছে আপনি পরে গেলে নর হবে মত দাও খেলে নিয়ে গেল আমরা পর বললো কথা আমারও আছে তোমার চাকরি করে আমার জিনিস মন্দ লাগছে দুইটা একটা 4300 না ক্ষতি কি কি হয়েছে ক্ষতি মানে যা ক্ষতি হয়েছে কয় না আসলে অসম্ভব ক্ষতি হয়েছে তিন টুন সব ফরকা হয়ে গেছে কিমান ডাঙর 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 বসে এক পোয়া 200 গ্রাম 300 350 এনেকুয়া শিল পড়িছে পাথর বিলাক ধুমুহা বতাহত ডাঙৰ ডাঙৰ শিল পৰিছে আৰু গাঁৱৰ লগতে আৰু এখন ওচৰৰ গাঁও তাত মানে প্ৰাকৃতিক এটা দুৰ্যোগ আহি গেল মানে শিলা বৃষ্টি আৰু তুফান সেই তুফানৰ ফলত আমাৰ বৈলকামাৰী গাঁৱৰ যথেষ্ট ক্ষতি মানুহৰ ক্ষতি সাধন হয় এই পুৰণা মানে টিম যিবিলাকে আছে আজি ঘৰৰ চববিলাকে ফুটা হৈ যায় লগত মানে তেতিয়া আৰু এটা হোৱা যোৱাৰ সৃষ্টি হয় এনেইতো মানে মানুহৰ আতংক এটা ভাইৰাছৰ কাৰণে ইয়াৰ মাজতে হঠাৎ এই যে শিলা বৃষ্টিয়ে মানুহৰ মাজত এটা মানে খুব ভয়ৰ সৃষ্টি কৰিল সন্ত্ৰাসৰ সৃষ্টি কৰিল কাৰণ মানুহে এই 12টা মানতে এনেকুৱা ধৰণৰ এটা তুফান আহিল আৰু এই তুফানৰ ফলত মানুহে তেতিয়াৰ পৰা আৰু শুব পৰা নাই কাৰণ টিমবিলাক সকলোবিলাকে ফুটা